Moskar Swagatom Janaiso, Punisa said Duto Hongbad. Hibahagar Jila, Japanese encephalitis, or encephalitis hotre rugor, Babahor Rub, a dui rugor, Jilahana, a perjunta, Sarijan Lukor, Mirtukotise, traditional look at Japanese encephalitis of Mirtuva Lukor, Hanka Dujon Asil, Jodiwetia Sarigorakilo Briti. বর্তমানলৈকে হিবহাগৰত 12 জন লোক জাপানিজ এনসেফালাইটিছ ৰোগত আক্ৰান্ত হৈ আছে এই তথ্য হদৰি কৰিছে হিবহাগৰ জিতা জুতিয়া স্বাস্থ্য সঞ্চালকে ইপিনে বানৰ কবলত পৰা অঞ্চলত যাতে এনে বিভিন্ন ৰোগ প্ৰতিৰোধ কৰিব পৰা যায় তাৰ বাবে কেতপুৰ পদক্ষেপ লোৱা বুলি হদৰি কৰিছে জুতিয়া স্বাস্থ্য সঞ্চালকে জাগিৰদৰ টেখেৰিয়াত এটা বন্যহস্তীৰ কৰুণ মৃত্যু ৰেল লাইন অতিক্ৰম কৰিবলৈ লোৱাৰ সময়তে উজনি মুৱা ট্ৰেইনৰ খুন্দাত বন্যহস্তীটোৰ মৃত্যু পুৱতি নিশা সংঘটিত এই হুকাবহ ঘটনা খাদ্যৰ সন্ধানত পুৱতি নিশা সোনাইকুছি বনাঞ্চলৰ পৰা ওলাই আহিছিল বন্যহস্তীৰ এটা জাক বানপানী কমিল যদিও গহপুৰৰ বিভিন্ন প্ৰান্তত বানপীড়িত ৰাইজৰ মাজত দুৰ্দশা কমা নাই গহপুৰ কাৱৈমাৰী অঞ্চলত বান হুকুৱাৰ পিছত এতিয়া কটাৰ্যময় পৰিৱেশ বানপানী কমাৰ পিছত বিশুদ্ধ খোৱা পানী বিচাৰি হাহাকাৰ কৰিছে অঞ্চলটোৰ ৰাইজে লগতে পশুধনৰ বাবে খাবলৈ খাদ্যৰ সংকটে দেখা দিছে বানপীড়িত অঞ্চলত মানৱ বিধ্বস্ত শোণিতপুৰ বৰছলাৰ বসাহিমলুৰ কৃষকৰ সপোন ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে প্লাবিত কৰা বসাহিমলু অঞ্চলটোৰ বান পৰিস্থিতি উন্নত হৈছে যদিও এতিয়াও জলমগ্ন হৈ আছে খেতিপথাৰ বোৰ অঞ্চলটোৰ কেইবা শতাধিক কৃষকৰ কৃষিভূমি এতিয়া পানীৰ তলত বানে বিধ্বস্ত কৰিছে ধান খেতিৰ লগতে ধানৰ কঠিয়াও ইউৰো কাপ 2024ৰ ফাইনেলত স্পেইন সেমি ফাইনেলত ফ্ৰান্সৰ বিৰুদ্ধে দুই গ'লৰ ব্যৱধানত জয় হৈছে স্পেইন স্পেইনৰ হৈ লেমিনি ইয়ামাল আৰু দানি অলমোৱে এটাকৈ গ'ল দিলে ইউৰো কাপ 2024ৰ দ্বিতীয়খন সেমি ফাইনেল আজি ইংলেণ্ড আৰু হলেণ্ডৰ মাজত হ'ব লিওনেল মেছিৰ পুনৰ অভিলেখ কানাডাৰ বিৰুদ্ধে আৰ্জেণ্টিনাৰ সেমি ফাইনেলত ইতিহাসৰ সৰ্বকালৰ দ্বিতীয় সৰ্বাধিক আন্তঃৰাষ্ট্ৰীয় গোলদাতা ৰূপে মেছিয়ে অভিলেখ ৰচনা কৰিছে কানাডাৰ বিৰুদ্ধে গোলটো দি মেছি আন্তঃৰাষ্ট্ৰীয় গোলৰ সংখ্যা এখন নটালৈ বঢ়ালে নিউ জাৰ্চিৰ ইষ্ট ৰাডাৰফৰ্ডৰ মেটলাইফ ষ্টেডিয়ামত মেছিয়ে কঢ়িলে অভিলেখ কোপা আমেরিকা 2024ৰ সেমি ফাইনেলত প্ৰৱেশ কৰিছে আৰ্জেণ্টিনা দলে কানাডাক 2-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰি আৰ্জেণ্টিনা দলটোৱে প্ৰৱেশ কৰিছে আৰু বৃহস্পতিবাৰে আৰ্জেণ্টিনা উৰুগুৱে আৰু কলম্বিয়াৰ মাজত অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় সেমি ফাইনেলৰ বিজয় দলটোৰ বিৰুদ্ধে খেলিব বিগত বৰ্ষত কোপা আমেরিকা 2020ৰ চেম্পিয়ন আছিল আৰ্জেণ্টিনা ঢকাখনৰ সুনীল গগৈ কাণ্ডৰ নতুন পাক সুনীল গগৈৰ পত্নীক বগা সাজ পিন্ধি নাথাকিবলৈ কলে চি আই ডিৰ আই জি পিয়ে সুনীল গগৈৰ অৱস্থিতিৰ তথ্য পোৱাৰ পিছতে সুনীল গগৈৰ পুত্ৰক তলব আৰক্ষীৰ সিআইডিৰ আই জি পি সংযুক্ত পৰাকৰে সুনীল গগৈৰ পত্নীক জনালে এই কথা আনকি সুনীল গগৈৰ পত্নীক বগা সাজ পিন্ধিবলৈও মানা কৰিলে সংযুক্ত পৰাকৰে সুনীল গগৈ জীয়াই থকাৰ তথ্য লাভ কৰিছে সিআইডিয়ে মহানগৰী যুৱতীৰ ৰহস্যজনক মৃতদেহ উদ্ধাৰ মৃত যুৱতীগৰাকী দুলীয়াজানৰ বনস্মিতা বুঢ়াগোহাঁই গুৱাহাটী সৌন্দৰ্য চৰ্চা প্ৰশিক্ষণ গ্ৰহণ কৰি আছিল যুৱতীগৰাকীয়ে ৰাহুল আলী নামৰ এজন যুৱকৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ দিছে পৰিয়ালৰ লোকে উচ্চ শিক্ষা সঞ্চালকালয়ৰ এক নিৰ্দেশক কেন্দ্ৰ কৰি ৰাজ্যৰ সচেতন মহলত সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়া এই নিৰ্দেশৰ জৰিয়তে ৰাজ্যৰ কলেজসমূহত বহিৰাজ্যৰ প্ৰাৰ্থীৰ নিযুক্তিৰ পথ প্ৰশস্ত হৈ পৰিব এতিয়াৰে পৰা কলেজৰ সহকাৰী অধ্যাপক গ্ৰন্থাগাৰীক লগতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদ পূৰণৰ বাবে আবেদনকাৰী প্ৰাৰ্থীয়ে দিব নালাগে স্থায়ী নাগৰিকত্বৰ প্ৰমাণ পত্ৰ কলেজৰ পদসমূহ পূৰণ কৰাৰ ক্ষেত্ৰত আবেদনকাৰী প্ৰাৰ্থীৰ নাগৰিকত্বৰ প্ৰমাণ পত্ৰৰ প্ৰয়োজন নহ'ব বান মূল্য বৃদ্ধিত ৰাজ্যবাসী জুৰুলা হৈ থকাৰ সময়তে মন্ত্ৰী বিধায়কৰ দা দৰমহা আৰু পেঞ্চন বৃদ্ধিৰ কুচকাৱাজ বিধানসভাৰ উপাধ্যক্ষৰ অধ্যক্ষতাত গঠন হ'ল কমিটি 50% দৰমহা বৃদ্ধিৰ সম্ভাৱনা মন্ত্ৰী বিধায়কৰ চাৰিজনীয়া কমিটিয়ে এমাহৰ ভিতৰতে দিব লাগিব প্ৰতিবেদন ছাত্ৰ ছাত্ৰীৰ পৰা নামভৰ্তিৰ মাচুল লৈ নিলম্বিত মহাবিদ্যালয়ৰ অধ্যক্ষ চৰকাৰী নিৰ্দেশনা উলংঘাৰ অভিযোগ কামৰূপৰ পূব বংশৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডঃ প্ৰণীতা বৈশ্যক নিলম্বন বিপিএলৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা সংগ্ৰহ কৰিছিল 650 টকাকৈ মাচুল প্ৰাক্তন ক্ৰিকেটাৰ গৌতম গম্ভীৰক ভাৰতীয় ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষকৰ দায়িত্ব অৰ্পণ বিচিচিয়ে প্ৰকাশ কৰিছে ভাৰতীয় ক্ৰিকেট দলৰ নতুন মুখ্য প্ৰশিক্ষকৰ নাম ৰাহুল দ্ৰাবিড়ৰ কাৰ্যকালৰ অন্ত পৰাৰ পিছত মুখ্য প্ৰশিক্ষকৰ দায়িত্ব গৌতম গম্ভীৰলৈ বামুণী মৈদামৰ কাৰ্যালয়ত ক্ষমা কৰিব অসম প্ৰকাশন পৰিষদৰ সংবাদমেল অসম প্ৰকাশন পৰিষদৰ আগন্তুক কাম কাজক লৈ বিশেষ পদক্ষেপ সংবাদমেল সম্বোধন কৰিলে পৰিষদৰ সচিব প্ৰমোদ কলিতাই অসম প্ৰকাশন পৰিষদে মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহত গঠন কৰিব সাহিত্য গোট প্ৰকাশ সাহিত্য গোট নামেৰে অসম প্ৰকাশন পৰিষদ গঠন কৰিব সাহিত্য গোট প্ৰথম পৰ্যায়ত 30খন শিক্ষা অনুষ্ঠানলৈ গঠন কৰা হ'ব এই প্ৰকাশ সাহিত্য গোট প্ৰতিখন শিক্ষা অনুষ্ঠানৰ 50গৰাকী ছাত্ৰ ছাত্ৰী 5গৰাকী শিক্ষকক লৈ গঠন কৰা হ'ব গোট
সাবিকাস একাডেমির শিক্ষকগৰাকী কিয় হত্যা করলে ছাত্রজনে ছাত্রজনে কাউন্সেলিংৰ সময়ত হদৰি কৰিছে আৰৰ কাহিনী দেউতাক ঢুকুৱাৰ বাবে মানসিকভাৱে ভাগি পৰিছিল ছাত্রজন মানসিক ৰূপত ভুগি জিব্ৰুগৰত চিকিৎসা চলালে চলাই আছিলে লগতে সেৱন কৰিছিলে ঔষধ ঘটনাৰ সময়ত সুস্থিৰ অৱস্থাত নাছিল বুলি জনা গৈছে বিশ্বনাথ Seli Kathi Gaur, Horat Kilitoka was at a Deval Hangi Mirtu Kapoli, Lekonmania, Bosuria Konmania, Protamontri Abak Jujana, or Dinot Solia Silliman, Kajok Hortur, he could him Ritu sit on to Dabiko Sephoriale. Poliaborar, Basudio Bari, Surar below, a riser, Kedad, Gossot to Tilgo Sours, or to Tanurize at Horrible Sesta Corte, Gossor Proto Tilgo Surto, Jokalaban Haroke, Gossoprat, Arpisote, Omanile, Pisal South Alamor Surto, Tarpisote in Latanaloi. Rangapurat South Sromikar Bivina Homosa Homadhanar Dabir Okil Bhartiya Sah Mazdoor Sanghar Bagisa Karjaloy Ghera Karjohusi Boinajuli Sah Bagisar Sromikokole Hate Hate Ronga Potaka Loi Utthapon Korile Telokor Dabi Ebar Nogar Dhingma Puhorloi Ahise Markshi Jaliatir Totthyo Dhupguri Fokorudin Ali Ahmed Adorsho Uccho Madhyamik Bidyaloyor Sahakari Shikshak Abdul Hayr Birudhe Markshi Jaliatir Obhijog Noga Shikshak Mohabidyaloyor B Edor Markshi Dot Jaliati Kora Gurutor Obhijog হালাকান্দি কেন্দ্রীয় রাজ্যিক মন্ত্রী পবিত্র মার্ঘেরিটা উপস্থিত হল রাহুল গান্ধীর বিরুদ্ধে যথেষ্ট খারাপ হয়ে পড়ল রাহুল গান্ধীয়ে শিলচর বিমানবন্দরত বহি বরাকর বান পরিস্থিতির বুঝ লওয়া বলে করিলে কটাক্ষ জাগিরদৰ পশ্চিম নগাঁও নবনির্মিত গোভা দেউৰাজা তোৰণ উদ্বোধন করলে মন্ত্রী পিজু সাতৰিকাই তিৱা ছাত্র পৰিষদৰ দ্বাৰা বণ্টিত আৰু পৰিষদৰ চৰকাৰী মনোনীত সদস্য খগেন চন্দ্ৰ দাসৰ হিতানৰ প্ৰায় 10 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে তোৰণখন অসমৰ বান পৰিস্থিতিৰ বাবে কেন্দ্ৰ ৰাজ্য বিজেপি চৰকাৰ দায়ী বুলি ৰাহুল গান্ধীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া দিছে মন্ত্ৰী পিজু সাতৰিকাই তেওঁ কয় কংগ্ৰেছৰ শাসনকালত বান খৰা সহনীয়া ৰোধৰ বাবে বছৰি খৰচ কৰিছিলে 250 কোটি টকা এবাৰ বান কৰা সহনীয়া ৰোধৰ বাবে চৰকাৰে অনুমোদন দিছে 5000 কোটি টকা লগতে মন্ত্ৰীগৰাকীয়ে কয় চৰকাৰে এবাৰ অনুমোদন দিয়া টকাৰে বাকী থকা 350 কিলোমিটাৰ মঠাৰি নিৰ্মাণ কৰি অসমৰ বান আৰু গৰা সহনীয়া ৰোধৰ প্ৰয়াস কৰিব বানত আন এজন লোকৰ মৃত্যু হলেও সেয়া মূৰ ব্যৰ্থতা বুলি কলে জলসম্পদ মন্ত্ৰীগৰাকীয়ে জামগুৰিহাটৰ ভৰলি চাপৰি নাবালিকা ধৰ্ষণৰ ঘটনা 50 বছৰীয়া ফজি মফিজউদ্দিন আলী নামৰ এজন লোকৰ কামনাৰ বলি হৈছে 14 বছৰীয়া নাবালিকাগৰাকী দুবাৰকৈ ভয় ভাবুকিৰে নাবালিকাগৰাকীক ধৰ্ষণ কৰিলে লম্পটোৱে বৰ্তমান পলাতক অৱস্থাত আছে অভিযুক্ত রাখুয়া অভয়ারণ্যত অবৈধ বেদখলকারী দপদপনি একাংশ বন বিষয়া কর্মীরে মিটিরালি করে অভয়ারণ্য ভূমি বেদখল করে খান্দিছে বৃহৎ বৃহৎ পুখুরী চলাইছে মাছের ব্যবসায় দিনক দিনে বিপদাপন্ন হয়েছে অভয়ারণ্যখনের অস্তিত্ব অবৈধ বেদখলকারী কবলৰ পৰা লাখুয়া অভয়ারণ্যক উদ্ধাৰৰ বাবে চৰকাৰৰ কঠোৰ ব্যৱস্থা গ্ৰহণৰ আহ্বান স্থানীয় লোকৰ বন বিভাগৰ চকুৰ সন্মুখতে অভয়ারণ্যখনৰ ভূমি কেনেকৈ বেদখল হৈ আছে তাক লৈ সৃষ্টি হৈছে ৰহস্য মানৰ কবলত এতিয়া কগবকা আছে হাজৰ কৈবৰ্ত তুলাৰ ৰাইজ বান পৰিস্থিতি সামান্য হাম কাটিছে যদি শিবিৰতে আবদ্ধ হৈ দিন কটাবলগীয়া হৈছে শিবিৰত দেখা দিছে ভীষণ খাদ্য সংকটে বানাক্ৰান্তৰ হাহাকাৰ কৰাৰ সময়তে বানাক্ৰান্তৰ মাজত শিবিৰে শিবিৰে দেখা গৈছে হাজৰ আৰক্ষী থানা পৰিদৰ্শক নৱজিত নাথৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলটো কৈবৰ্ত তুলা অঞ্চলৰ শিবিৰত থকা লোকসকলৰ বুজ লোৱাৰ লগতে শিশুসকলক আৰক্ষীৰ দলটোৱে প্ৰদান কৰিছে পুষ্টিকৰ খাদ্য চৰকাৰ নিৰ্দেশ অমান্য কৰাৰ অভিযোগত নিলম্বন হ'বলগীয়া হৈছে ডিমা হাছাও জিলাৰ বন বিভাগৰ চিচিএফ চৰকাৰী চাকৰিৰ পৰা নিলম্বিত কৰা হৈছে চিচিএফ মুয়াথাং তুংনুঙক সৈন্যখৰ পৰা আছৰ বিক্ষোভ কাৰ্যসূচী গুৱাহাটী কৃত্ৰিম বানপানী সমস্যা সমাধানৰ দাবীত আছৰ প্ৰতিবাদী কাৰ্যসূচী সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ কাৰ্যসূচী হাতে হাতে প্লেকাৰ্ড লৈ প্ৰতিবাদকাৰী ওলাই আহিল আৰক্ষীয়ে বাধা প্ৰদানৰ চেষ্টা কৰিলে প্ৰতিবাদকাৰী সমষ্টিবাসীৰ দুৰ্দশাক লৈ হৰ পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা বিভাগীয় আমোলা অভিযন্তা স্থানীয় লোকক লগত লৈ তদাৰক কৰিছে কাম কাজ পঞ্জুকে জি এম চিৰ আয়ুক্তক দিলে শীঘ্ৰে পথ পৰিদৰ্শনৰ নিৰ্দেশ কলিয়াবৰত উভতি গৈছে কলঙৰ উপনৈ মিছা হাতীপুৰা বান ভঙাৰ পিছত ব্ৰহ্মপুত্ৰৰ পানীৰ উপনি পৰিছে কলঙৰ বুকু ফলত কলঙৰ সংযোগ হোৱা পাহাৰীয়া জুৰি মিছা নৈখন পানীও তাতো উফন্দি পলা আৰম্ভ কৰিছে পাহাৰী পানী বুৰ গৈছে বৰালিকা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বামুনি সংযোগী বালিপাত পথ স্বাভাৱিকতা পাঁচটা দিনে পথটোৰে ব্যাহত হৈ আছে যাতায়াত ব্যৱস্থা পথাৰৰ কাষৰ অঞ্চলসমূহ ঘৰ দুৱাৰসমূহৰ নিচানৰ পাহাৰী পানী কবলত পৰিছে উত্তৰ শালমৰাত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰীবাহী বাছৰ তলত সোমাল গৈ বাইকসহ আৰোহী দুৰ্ঘটনাত আহত বাইক আৰোহীগৰাকী সম্প্ৰতি চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ৰাজ্যৰ আহাৰমহীয়া বানে তীব্ৰ ৰূপ ধাৰণ কৰাৰ সমান্তৰালকৈ বিহালীত নীলবাৰীত বৰগাং নৈয়ে সৃষ্টি কৰিছে তীব্ৰ খহনীয়াৰ বৰগাং নৈখনৰ খহনীয়াত জাহা গৈছে বৰভিল চাহবাগিচাৰ বিস্তীৰ্ণ অঞ্চল চপৰা চপৰে গৰাখ হৈছে
অপরিষ্কার ডবকা পৌরসভা একশন মোডত কার্যবাহী বিষয়া ফুটপাথত থকা অবৈধ ব্যবসায়িক প্রতিষ্ঠান আঁতৰাই নিয়াৰ নির্দেশনা একাংশ ব্যবসায়ী নিজে নিজে আঁতৰালে অৱশ্যে দোকান পৰিত্যক্ত অৱস্থা থকা দোকানে সৃষ্টি কৰিছিল অপরিষ্কার পৰিৱেশৰ শিৱসাগৰ ডিমৌ দিখাৰী চাহ বাগিচা থকা একমাত্ৰ লোহাৰ দলংখন বৰ্তমান বিধ্বস্ত হৈ পৰিছে যদিও মেৰামতি নাই কৰা সংশ্লিষ্ট কৰ্তৃপক্ষই 40-50খন গাঁও সংযোগে দলংখন মৰণফাণ্ডলৈ পৰিণত হৈছে বিভাগে গুৰুত্ব নিদিয়াৰ গুৰুতৰ অভিযোগ দলংখন মেৰামতিৰ দাবীৰে আফচাৰ দিখাৰী চাহ বাগিচা সমিতিৰ উদ্যোগত ৰূপায়ণ কৰা হ'ল তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী আফচাৰ কৰ্মী আৰু স্থানীয় ৰাইজে দলং মেৰামতি কৰি নিৰাপত্তা প্ৰদানৰ বাবে দাবী জনাইছে নগাৰ জুৰিয়া পৈতৃক সম্পত্তি নাপায় পুত্ৰই পিতৃক দিলে ইছলাম ধৰ্ম ত্যাগ কৰা আৰু তাৰ পিছত হিন্দু ধৰ্ম গ্ৰহণ কৰাৰ ভাবুকি পিতৃ পাঞ্জৰ আলিয়ে যদি শীঘ্ৰে পুত্ৰ মজিবুৰক মাটি সম্পত্তি প্ৰদান নকৰে তেন্তে তেওঁ হিন্দু ধৰ্ম ল'ব ঘটনাক লৈ জুৰিয়াত ব্যাপক প্ৰতিক্ৰিয়া ওজাত অচি পৰ্যায়ত ব্যাপক ৰদ বদল পাঁচখন থানাৰ অচিক একেলগে কৰা হৈছে বদলি জিলা আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাই বদলি কৰিছে আটাইকে বদলি কৰা হৈছে লামডিং থানাৰ অচি চন্দনজ্যোতি বৰাক চন্দনজ্যোতি বৰাক দিয়া হৈছে হোজাই থানাৰ দায়িত্ব একেদৰে হোজাই থানাৰ অচি নিখিল চন্দ্ৰ ৰয়ক মোৰাঝাৰ থানালৈ কৰা হৈছে বদলি মোৰাঝাৰ থানাৰ অচি শশধৰ কলিতাক লামডিং থানালৈ বদলি কৰা হৈছে লংকা থানাৰ অচি দিলীপ বনিয়াক টবকালৈ বদলি আনহাতে ডবকা থানাৰ অচি কৈলাশ মালাকাৰক কাকিয়াৰ যমুনামুখ থানাৰ চি আই হিচাপে হৈছে বদলি ইফালে কাকিয়াৰ যমুনামুখ থানাৰ চি আই প্ৰশান্ত বেজবৰুৱাক লংকা থানাৰ অচি হিচাপে বদলি কৰা হৈছে অৱশেষত বকশল ব্ৰহ্মপুত্ৰ বাহৰী পানীত উটি অহা গজৰাজ হাজোৰ ভেলকৰত বোহনীয়া হাতীৰ দ্বাৰা বহ কৰা হৈছে বদৰীয়া হাতীটো তাৰপিছতে হাতীটো ট্ৰেংকুলাইজ কৰি লৈ যোৱা হৈছে স্বাস্থ্য পৰীক্ষাৰ বাবে বিগত আঠটা দিনে হাজোৰ বনাঞ্চলত জনাঞ্চলত খাদ্যৰ সন্ধানত ঘূৰি ফুৰিছিল হাতীটোৱে বাংলাদেশলৈ চোৰাং গৰু সৰবৰাহৰ নতুন কৌশল সৰবৰাহৰ সময়তে গোলকগঞ্জৰ ভাৰত বাংলা সীমান্তত জব্দ কৰা হ'ল চোৰাং গৰু সীমান্তৰ বিকুৱা নৈত উদ্ধাৰ কৰা হৈছে ভুৰত বান্ধি সৰবৰাহ কৰিবলৈ লোৱা চোৰাং গৰু মাছিকা হৌজাৰ ঠেপেলাগুৰি গা নৃশংস হত্যাকাণ্ড জ্যোতিকা কেম্প্ৰাই নামৰ মহিলা এগৰাকীৰ ঘৰত সংঘটিত হৈছে হত্যাকাণ্ড টুমপ্ৰেং অঞ্চলৰ সন্তোষ ডাউডুং লাংখা নামৰ লোকজনক তৰোৱালেৰে আক্ৰমণ কৰিলে হত্যা কৰিছে ঘটনাত আহত ঘৰটোৰ গৰাকী জ্যোতিকা কেম্প্ৰাইও বৰ্তমান মহিলাগৰাকী চিকিৎসাধীন অৱস্থাত আছে ভাৰত চেনচুং নামৰ লোকজনে হত্যা কৰাৰ অভিযোগ হত্যাকাণ্ড সংঘটিত কৰিয়ে পলায়ন কৰিছে হত্যাকাৰীয়ে সময়খিনিতে এটা বিৰতি কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত মাতৃ স্নেহ দিয়াৰ আপ্ৰাণ চেষ্টা বানত উদ্ধাৰ হোৱা দুটা গড়পোৱালি আৰু এটা হাতী পোৱালি ইতিমধ্যে দুটা গড়পোৱালি আৰম্ভ কৰিছে ঘাঁহ খাবলৈ চলিত বৰ্ষৰ চি ডব্লিউ আৰ চি এমও 83টা বিপদত পৰা বন্যপ্ৰাণীক উদ্ধাৰ কৰিছিলে 54টা যুৱকলক পুনৰ বনত মুকলি কৰি দিবলৈ সক্ষম হৈছে সমান্তৰালকৈ দুটা গড়পোৱালি এটা হাতী পোৱালিকে ধৰি 7টা বন্যপ্ৰাণীক চিকিৎসা কৰি আছে কেন্দ্ৰটোত চিকিৎসাৰত অৱস্থাত 11টা বন্যপ্ৰাণীৰ মৃত্যু অৱশ্যে ঘটিছে এফালে বান বিভীষিকা আনফালে বন্যসূচীৰ উপদ্ৰৱ কাজিৰঙা হালতিবাৰীৰ বানৰ পৰা ওলাই অহা এটা হাতীয়ে সোমবাৰে নিশা তাণ্ডৱ চলালে সমগ্ৰ অঞ্চলটোত ভাঙিলে কেইবাটাও ঘৰ খালি খালে ভঁৰালৰ ধান উদ্যান কৰ্তৃপক্ষক খবৰ দিয়াৰ পিছতো উপস্থিত নোহোৱাৰ অভিযোগ বানৰ দুৰ্বিহ জীৱন যাপন কৰিছে কাজিৰঙা বন্যপ্ৰাণীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰিছে বানৰ সময়ত কাজিৰঙা বন্যপ্ৰাণীয়ে কেনেকৈ জীৱন নিৰ্বাহ কৰে সেই সন্দৰ্ভত এক তথ্যচিত্ৰ নুমলীগড়ৰ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী সৰ্বস্বান্ত কৰিছে হাজাৰ হাজাৰ লোকক জীৱন জীৱিকাৰ প্ৰতি আনিছে ভাবুকি বাণী উটুৱাই নিছে বহু লোকৰ লাখ লাখ টকাৰ পুখুৰীৰ মাছ একমাত্ৰ মীন পালনকে জীৱিকা হিচাপে লোৱা লোকসকলে এতিয়া মূৰে কপালে হাত দিছে জামুগুৰিহাটৰ উত্তৰাঞ্চলত প্ৰচণ্ড ধুমুহা বৰষুণে বিস্তৰ ক্ষয়ক্ষতি কৰিছে অঞ্চলটো ধুমুহাৰ ফলত অঞ্চলটোৰ টৌভঙা ব্যৱসায় কেন্দ্ৰস্থলত এডাল গছ উভলি পৰাত কেইবাখনো দোকানৰ বিস্তৰ ক্ষয়ক্ষতি হৈছে অৱশ্যে হতাহত হোৱা নাই সৌভাগ্যক্ৰমে কোনো লোক ৰঙিয়া কয়া আৰক্ষী থানাৰ অন্তৰ্গত এখন গাঁও জঘন্য কাণ্ড একেকাৰে ৰাইজুদ্দিন নামৰ যুৱকৰ কামনাৰ বলি হৈছে এগৰাকী মুকবধিৰ যুৱতী পাঁচমহীয়া অন্তঃসত্তা যুৱতীগৰাকীৰ পৰিয়ালে আৰক্ষীৰ কাষ চাপিছে পোৱা নাই সুদুত্তৰ শিৱসাগৰ চৰগুৱাত এতিয়া অন্ত পৰা নাই বান দুৰ্যোগ 15 দিন বানত ডুব গৈ আছে চৰগুৱা অঞ্চল বিশেষকৈ বিশুদ্ধ খোৱা পানীৰ অভাৱ ভূখাদ্যৰ নাটনি হোৱাত বাৰুকৈ জলাকলা খাইছে ৰাইজে বহুপ্ৰত্যাশিত যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণত স্থবিৰতা প্ৰলয়ংকাৰী বানে বিস্তৰ ক্ষয়ক্ষতি কৰিছে ঠিকাদাৰী প্ৰতিষ্ঠানৰ চিমেণ্ট ছিগিছে পথ বিকল হৈ পৰিছে যন্ত্ৰপাতি বানৰ ফলত দুৰ্যোগৰ মাজতে মৰ সাহৰি কোনো নথকাৰ সুযোগতে অৱশ্যে চোৰে চলাইছে লোকপাত
নুৱানৰ খহনিয়া কবলত এখন প্ৰাথমিক বিদ্যালয় দুবাৰকৈ স্থানান্তৰিত কৰি ৰক্ষা পোৱা নাই খহনিয়াৰ পৰা বিগত 15টা বছৰ দুবাৰকৈ স্থানান্তৰিত কৰা হৈছে কলাগাঁও সমীপৰ 281 নম্বৰ ৰূপাতল প্ৰাথমিক বিদ্যালয়খন দুৰ্নয় নিশা বন বিভাগৰ বৃহৎ এক অভিযান চোৰাং কাঠ ব্যৱহাৰৰ বিৰুদ্ধে অভিযান অসম মেঘালয় সীমান্তৰ পৰা জব্দ কৰিছে 52 ডাল শাল গছৰ কুণ্ডা প্ৰায় 120,000 টকা মূল্যৰ কাঠখিনি চোৰাংক সৰবৰাহ কৰিবলৈ লওঁতে জব্দ কৰিলে আৰক্ষীয়ে গোৱালপাৰা মাটিয়া বজাৰৰ নকল সোণসহ এজনক আটক কৰা হৈছে আটকাধীন যুৱকজনৰ নাম ইমাম হুছেইন ঘৰ গোৱালপাৰাৰ ৰামহৰি চৰ চাৰিটুকুৰা নকল সোণৰ সৈতে যুৱকজনক ৰাইজৰ সন্মুখতে আটক কৰিলে মাটিয়া আৰক্ষী স্বেচ্ছাসেৱী সংগঠন শাইনিং গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনে গহপুৰৰ বান ক্ষতিগ্ৰস্ত ৰাইজক বিতৰণ কৰিছে বান সাহায্য 110টা বানাক্ৰান্ত পৰিয়ালৰ মাজত চাউল দাইল মিঠাতেল আলু পিঁয়াজ নিমখ পানী বিস্কুটকে ধৰি কিছু খাদ্য সামগ্ৰী বিতৰণ কৰিছে বাক্সাত ৰঘুমলাৰ দৰে বিয়পি পৰিছে বিষাক্ত পাৰ্থেনিয়াম গছবিধ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ৰঘুমলাৰ দৰে বিয়পিছে মৃত্যু দুটুপিয়ে পাৰ্থেনিয়াম বতাহত মানুহৰ সংস্পৰ্শলৈ আহি চাক প্ৰশাসত কিছু অসুবিধাৰ সৃষ্টি কৰা এই পাৰ্থেনিয়ামৰ ফুলবিধক লৈ সংকিত হৈ পৰিছে স্থানীয় লোকসকল উত্তৰ গুৱাহাটীত বনৰীয়া মহৰ আতংক এইবাৰ ৰংমহলত বিচৰণ কৰি থকা মহ দুটাক লৈ আতংকিত অঞ্চলবাসী যিকোনো মুহূৰ্তত কোনো লোকক মহ দুটা আক্ৰমণ কৰাৰ সম্ভাৱনা বন বিভাগৰ লোকে নিৰীক্ষণত ৰাখিছে অৱশ্যে গতিবিধি গংগাধৰ নদীৰ বাঢ়নি পানীয়ে ছিগিছে অসম বংগ যোগাযোগৰ মূল পথছোৱা নিজাববীয়াকৈ নাৱৰ ব্যৱস্থা কৰি যাতায়াত অব্যাহত ৰাখিছে স্থানীয় লোকে বিধানসভানে পথছোৱা ছিগি নিয়াত হাহাকাৰ ৰাইজৰ বঙাইগাঁও লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰি উলিওৱা পথত চিৰাল ফাট মেলিছে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ মাত্ৰ কেইমাহমান হৈছিলে তাৰ ভিতৰতে পকী পথছোৱাত ফাট মেলা তীব্ৰ প্ৰতিক্ৰিয়া কুজিয়া নৈৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰা দলঙৰ দুয়োকাষ পকী পথত ফাট দেখা গৈছে জাগীৰোডত শ্বহীদ সূৰ্য বৰাৰ স্মৃতি দিৱস উদযাপন অসম সাহিত্য সভাৰ ভাষাবিদ ডঃ লীলাৱতী শইকীয়া বৰালৈ ভাষা শ্বহীদ সূৰ্য বৰা বঁটা ফুলাম গামোচা চেলেং পিতলৰ জাপি লগতে স্মাৰক আৰু অভিনন্দন পত্ৰৰে প্ৰদান কৰা হয় বঁটা দি নামনি মাজুলীৰ চামগুৰিত বৰ্তমানেও বান শিবিৰৰ ছটাকৈ পৰিয়ালে আশ্ৰয় লৈ আছে বানৰ পিছতো হাহাকাৰ কমা নাই বানাক্ৰান্তৰ আনহাতে আহগুৰি স্কুললৈকে হাইস্কুললৈকে যোৱা পথছোৱা ছিগি দিয়াৰ সমস্যাৰ সন্মুখীন হৈছে অঞ্চলবাসী নীট পৰীক্ষাৰ কেলেংকাৰীক লৈ কঠোৰ উচ্চতম ন্যায়ালয়ে তদন্তকাৰী সংস্থা চি বি আই ষ্টেটাছ ৰিপৰ্ট দাখিল কৰিবলৈ নিৰ্দেশ আদালতৰ প্ৰশ্নকাকত বাতিল সন্দৰ্ভত সকলো তথ্য বিচাৰিলে নেশ্যনেল টেষ্টিং এজেঞ্চিৰ পৰা পুনৰ পৰীক্ষাত অনুষ্ঠিত কৰাৰ পক্ষতে উচ্চতম ন্যায়ালয়ে 11 জুলাইত পুনৰ শুনানি আছে কলিয়াবৰ হাতীমৰাত অঘটন বাঢ়নী পানীত পৰি এজনৰ সলিল সমাধি ৰজনী বৈষ্ণৱ নামৰ লোকজনৰ সলিল সমাধি নাৱৰ পৰা বাঢ়নী পানীত পিছলি পৰিছিল ইটাভাটাত শ্ৰমিকৰূপে কৰ্মৰত আছিল বৈষ্ণৱ জম্মু কাশ্মীৰত সেনাৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণৰ আন এটা ঘটনা সেনাৰ এটা কনভয়ৰ ওপৰত উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত 4গৰাকী সেনা জোৱান লগতে আহত হৈছে আন 6গৰাকী জম্মু কাশ্মীৰৰ কাঠুৱা জিলাৰ মাছেৰীত এই ঘটনা গুৱাহাটী মহানগৰীৰ বশিষ্ঠ চাঞ্চলকৰ কাণ্ড বশিষ্ঠ বৰপথাৰত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত আহত হৈছে নিতুল ডেকা নামৰ এজন পলায়ন কৰিলে দুৰ্বৃত্তই দক্ষিণ কামৰূপৰ নগৰবেৰাত শিয়াল হত্যা কৰাৰ অপৰাধত আটক কৰা হৈছে লোক দুজনক বানপানীত উটি অহা আশ্ৰয়হীন এটা শিয়ালক ভৰিয়ে মৰিয়ে হত্যা কৰিছিলে ভিডিঅ' হৈ পৰিছিল ছ'চিয়েল মিডিয়া পাই দুধনৈৰ চাদ্ৰাপাৰা দুইসংখ হত্যাকাণ্ড ভতিজাকে হত্যা কৰিছে নিজ পেহীয়েকক ডাইনী অন্ধবিশ্বাসৰ বাবেই হত্যা কৰা হৈছে বুলি জনাইছে আত্মসমৰ্পণ কৰিছে ঘাটক প্ৰকাশ কৰে কোকৰাঝাৰ চহৰৰ জে ডি ৰোডৰ ধন লুটৰ ঘটনা ৰেঞ্জাৰ নৰেশ বসুমতাৰীৰ ধন লুট দুৰ্বৃত্তই ৰখাই থোৱা এখন স্কৰ্পিঅ' বাহনৰ পৰা দুৰ্বৃত্তই লুটি দিলে প্ৰায় 2,30,000 টকা অসম লোকসেৱা আয়োগৰ আৰ্হিত হ'ব এ ডি আৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে প্ৰিলিমিনাৰী মেইনছ আৰু ভাইভা হ'ব 15, 22, 29 ছেপ্টেম্বৰত তৃতীয় বৰ্গৰ পৰীক্ষা 20 আৰু 27 অক্টোবৰত অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ প্ৰিলিমিনাৰী পৰীক্ষা এইবাৰ নিযুক্তি পৰীক্ষাৰ নিয়ম সলনি কৰা হৈছে প্ৰাৰম্ভিক পৰীক্ষাৰ পিছত অনুষ্ঠিত হ'ব মূল পৰীক্ষা আৰু একেবাৰে শেষত সাক্ষাৎকাৰ তৃতীয় বৰ্গৰ মুঠ 7,500 পদৰ বাবে অনুষ্ঠিত হ'ব পৰীক্ষা চতুৰ্থ বৰ্গৰ প্ৰায় 4,500 বাবে পদৰ বাবে পৰীক্ষা আন এক বিপদত ডিফু মেডিকেল কলেজ হাস্পতাল এনাষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক ডাক্তৰ মৃদুপৱন নাথ চাকৰিৰ পৰা নিলম্বনৰ পিছতে এইবাৰ চিএম ভিজিলেন্সৰ জেৰা সন্মুখীন হ'ব পাৰে দুই এখন কলেজে শিক্ষাৰ্থীৰ পৰা নামভৰ্তিৰ নামত 650 টকাকৈ লোৱাৰ অভিযোগ উত্থাপনৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাইজে উত্থাপন কৰা অভিযোগ মিছা বুলি প্ৰমাণ কৰি কলেজৰ অধ্যক্ষ শিক্ষাৰ্থী ঘূৰাই দিব লাগিব ধন বিনামূলীয়া নামভৰ্তিৰ বাবদ ক্ষতি হোৱা কলেজৰ ধন ঘূৰাই দিব চৰকাৰে পানৰ মাজতে পাচলিৰ আকাশলংঘী দাম বৃদ্ধিয়ে জুবলা কৰিছে ৰাজ্যবাসীক দিনে দিনে বৃদ্ধি পাইছে পাচলিৰ দাম ধাৰাবাহিক বৰষুণৰ পিছতে সৰ্বত্ৰে পাচলিৰ দাম বাঢ়িছে বজাৰত এতিয়া পাচলি কিনিবলৈ বিমুখ হৈ উভতিবলগীয়া হৈছে বহুজন গুৱাহাটী মহানগৰীৰ শিশু ধৰ্ষণ কাণ্ড হাতীগাঁও 9 বছৰীয়া শিশু ধৰ্ষণ লম্পট বৃদ্ধৰ আৰক্ষীৰ জালত লম্পট আয়ু আলী চৌধুৰী হাতীগাঁৱৰ পূৰ্বে শনিবাৰে কটাবাৰীতো সংঘটিত হৈছিল কিশোৰী ধৰ্ষণ ঘটনা মহানগৰীৰ মালিগাঁও নতুন উড়ান সেতুৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা গ্ৰীণ বাছৰ খুন্দা তিতাতে নিহত এজন লোক গ্ৰীণ বাছৰ সৈতে মুখামুখি সংঘৰ্ষত আহত স্কুটি আৰোহী গোৱালপাৰা দেওশিলাত পথ দুৰ্ঘটনা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিলে এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথত দুটি খাই বাগৰি পৰে বাহনখন দুৰ্ঘটনাত বাহনখনৰ দুই আৰোহী আঘাতপ্ৰাপ্ত
ডিব্ৰুগড় লাহোৱালত শিশু ধৰ্ষণৰ ঘটনা আৰক্ষীৰ জালত 17 বছৰীয়া লম্প টেপৰচালি কুঁহিয়াবাৰী গাঁওখনত সংঘটিত হৈছে জঘন্য কাণ্ড অকলশৰীয়া আছিল 3 বছৰীয়া কণমানিটি মহানগৰীৰ পুনৰ হিতেন ৰাণৰ ঘটনা বৰাগাঁও ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দা প্ৰাণ গ'ল এজনৰ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিলে বাহনসহ চালকে জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত এই ঘটনা 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পুনৰ সংস্থাপনৰ চেষ্টা ৰাজ্য চৰকাৰৰ বানাক্ৰান্ত সংস্থাপনৰ বাবে দ্বিতীয়বাৰলৈ বানত ক্ষতিগ্ৰস্ত জিলালৈ মন্ত্ৰী বিধায়কক যোৱাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী কাইলৈ কেবিনেটত বানৰ ওপৰত পুনৰ হ'ব পৰ্যালোচনা কাৰ্বি আংলং আৰক্ষী বিভাগে সফলতা ধনশিৰ আৰক্ষীৰ অভিযানত জব্দ প্ৰায় 12 কোটি টকাৰ ড্ৰাগছ মণিপুৰৰ পৰা ডিফু অভিমুখী চাৰিচকীয়া বাহনত 59টা চাবোনৰ বাকচত সংগ্ৰহ কৰিছিলে 685 গ্ৰাম হেৰইন আৰু বুজন পৰিমাণৰ ইয়াবা টেবলেট কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ উত্তৰ পূব ভ্ৰমণ অসম মণিপুৰ ভ্ৰমণলৈ অহা ৰাহুল গান্ধীক উষ্ম আদৰণি জনালে দুই ৰাজ্যৰ নেতৃত্বই কংগ্ৰেছৰ থালাইত আশ্ৰয় শিবিৰত থকা জিৰিবামৰ শৰণাৰ্থীৰ সৈতে মত বিনিময় ৰাহুল গান্ধীৰ শিলচৰৰ পৰা ইফাললৈ ৰাহুল গান্ধী মণিপুৰৰ তিনিটা স্থানত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰিলে হিংসাৰ বলি হোৱা ভুক্তভোগীক সাক্ষাৎ কৰিলে বিয়লি মণিপুৰৰ ৰাজ্যপালক সাক্ষাৎ কৰাৰ লগতে অসম আৰু মণিপুৰৰ কংগ্ৰেছ নেতৃত্বৰ সৈতে বৈঠকত মিলিত হ'ল ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে মস্কো ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈ আলাপ আলোচনা কৰিলে ভ্লাডিমিৰ পুটিনৰ সৈতে ইতিমধ্যে অষ্ট্ৰিয়ালৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰী মোদী হোজাৰ ৰাজপথত বন্যহস্তীৰ আতংক থেপেলাগুৰি অঞ্চলৰ পথত বন্যহস্তীৰ অৱস্থান হাতীমুক্ত বিচৰণত আতংকিত পথচাৰীৰ লগতে অঞ্চলবাসী ৰাইজৰ জনাঞ্চললৈ খেদি পঠিয়ালে অকলশৰীয়া হাতীটো শনিবাৰৰ নিশাৰ পৰা ৰহস্যজনকভাৱে ৰহা ৰূপহী টলীৰ পৰা নিৰুদ্দেশ হৈ আছে এজন যুৱক ৰূপকজন ৰূপহী টলীৰ নিকুঞ্জ ডেকা ঘটনা সন্দৰ্ভত ৰহা আৰক্ষী থানাত এজাহাৰ দিছে ভুক্তভোগী পৰিয়ালে বটদ্ৰৱা আৰক্ষীৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ ৰাইজে অভিযোগ দিয়াৰ পিছতো বটদ্ৰৱা আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ নকৰাত প্ৰতিবাদ ৰাইজৰ গুৱাহাটী পৌৰ নিগমৰ কাণ্ডজ্ঞানহীন কাণ্ড শালকুচিৰ জনবসতিপূৰ্ণ অঞ্চলৰ ৰাজপথত আবদ্ধ কৰি স্থাপন কৰিছে ডাম্পিং গ্ৰাউণ্ড ক্ষেত্ৰত ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী ৰাষ্ট্ৰঘাইপথ মেৰামতিৰ দাবীত প্ৰতিবাদ জৰ্জিনৰ ৰাজপথত টোলকৰ বাতিলৰো দাবী উত্থাপন কৰিছে নাৰী নিৰ্যাতনৰ ঘটনাৰ বিৰুদ্ধে ৰঙাপাৰৰ প্ৰতিবাদী সমদল অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ নেতৃত্বৰ প্ৰতিবাদলৈ ওলাই আহিল ৰাইজ ঘটনাত নাৰী নিৰ্যাতনৰ ঘটনাত জড়িতসকলক কঠোৰ শাস্তি দাবী কৰিছে গুৱাহাটী নুনমাটিস্থিত কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখত অভিভাৱকৰ প্ৰতিবাদ মাচুল বৃদ্ধিৰ বিৰুদ্ধে গুৱাহাটী শোধানাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদত নামি 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পুনৰ সংস্থাপনৰ চেষ্টা বানাক্ৰান্তৰ পুনৰ সংস্থাপনৰ বাবে পুনৰ বানত ক্ষতিগ্ৰস্ত জিলালৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে মন্ত্ৰী বিধায়কক যাবলৈ জম্মু কাশ্মীৰৰ কাথুৱাত 5টা দিনত দ্বিতীয়টো সন্ত্ৰাসবাদী আক্ৰমণত শ্বহীদ হৈছে 5গৰাকী সেনা জোৱান এতিয়া চিকিৎসাধীন হৈ আছে আন 5গৰাকী সেনা কনভয়ৰ ওপৰত আক্ৰমণ হৈছে ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ পাইথন ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Hari?